জুনমনে রাবাত মারি দিয়া কারণে যখন জুই পুরা জ্বলি আছে আমার বুকত টপ টপকে জ্বলি আছে বুঝা নাম লওয়া নাই। এস আই জুনমণি ৰাভা অসমী আইৰ জন্ম লোৱা এজনী বাঘিনী, যি বাঘিনীক এই যি যিসকল ব্যক্তিয়ে দুর্নীতি, সিন্ডিকেট আৰু এই বিভিন্ন ধৰণৰ যন্ত্ৰত পৰি আছিল সেইসকল ব্যক্তিয়ে ষড়যন্ত্ৰ কৰি জুনমণি ৰাভাক হত্যা কৰিছে। কিয়নো জুনমণি ৰাভাই সেইসকল ব্যক্তিৰ তথ্যসমূহ ফাদিল কৰিব লৈছিলে, সেইকাৰণে জুনমণি ৰাভাৰ এনেধৰণে হত্যা কৰ। আৰু এটা কথা স্পষ্টতে, যিজন ব্যক্তি সুমিত পাল, যিজন ব্যক্তিক সেই গাড়ীৰ ড্ৰাইভাৰ ড্ৰাইভাৰজনৰ তদন্ত চলি থকাৰ সময়ত ড্ৰাইভাৰজনে কেনেকৈ বেল পালে, বেল পোৱাৰ কথাটো বেলেগ কথা, কিন্তু বেল পোৱাৰ পাছত যে তেখেত এতিয়া পশ্চিমবংগলৈ পলাই যাবলৈ এই দুঃসাহস কি কৰিব পাৰে, এই দুঃসাহস দিছে আমাৰ এই যি নগাঁও আৰক্ষী বিষয়াসকলে। তেখেতলোকে তেখেতক সাহস দিয়াবলৈ আজি তেখেত পলাই আছে। আৰু লগে লগে যিজন ব্যক্তিয়ে আই উঠি আছিল, যিজন ব্যক্তিয়ে এই সমগ্ৰ ঘটনা দেখি চুব গৈছিল, তেখেতক তেখেতৰ কি সোধপোচ কৰা সেই সেই কথাটো তেখেতলোকে স্পষ্ট কৰি দিবলৈ। আৰু লগতে যিজন যিসকল সাংবাদিকসকলে সেইজন ব্যক্তিৰ পৰা ভাষ্য লৈছিল, সেই সাংবাদিকসকলক কেলে চি বি আই চি আই ডি তদন্তলৈ অনা হ'ল? চাওক, প্ৰথম কথা, খিলঞ্জীয়া ভূমিৰ পুত্ৰ এগৰাকী অত্যন্ত সাহসী, অত্যন্ত আহি থকা প্ৰজন্মৰ কাৰণে, বিশেষকৈ এই প্ৰজন্মৰ যি আদৰ্শ হৈ ৰ'লেহেঁতেন জুনমণি ৰাভা, তেখেতক মৃত্যুক লৈয়ে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিধৰণে ৰাজনীতি কৰিছে, এই ৰাজনীতি বন্ধ হ'ব লাগিব। এয়া আমাৰ তিৰাপ জাগো অঞ্চলৰ পৰা আমাৰ স্পষ্ট কথা। প্ৰথম দাবী হৈছে ৰাজনীতি বন্ধ হ'ব লাগিব। দ্বিতীয় কথা হৈছে চি বি আইৰ নামত যি ভেকু ভাওনা, এই বন্ধ হ'ব লাগিব। চি বি আই কোনখন কাগজত কোনখন দলিনত সংস্থাপন কৰা হৈছে, কেছখন ৰাজহুৱা কৰিব লাগিব। আৰু যি প্ৰত্যক্ষ হাকিমলৈ যিগৰাকী ব্যক্তিয়ে দাবী কৰি আছিলে, সেইগৰাকী হাকিমক কি কি ভাষ্য প্ৰদান কৰা হৈছে, সেই কথা ৰাজহুৱা কৰিব লাগিব। আজি 16 দিন উকলি গ'ল, হিমন্ত বিশ্ব শৰ্মা শান্তি ব্যাখ্যাই ফুৰি থকা এইগৰাকী মুখ্যমন্ত্ৰীয়ে বিভিন্ন পথাৰে ঠায়ে ঠায়ে 16 লাখ টকা, 20 লাখ টকা, 25 লাখ টকা প্ৰতি ঘণ্টা খৰচ কৰি হেলিকপ্টাৰ প্ৰচাৰ কৰিব পাৰে, কিন্তু জুনমণি ৰাভা আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ, আজিৰ প্ৰজন্মৰ আদৰ্শৰ যিগৰাকী নাৰী মৃত্যু হৈছে, আমি ভাবি তেওঁক হত্যা কৰা হৈছে, এই হত্যা কৰা আমাৰ জুনমণি ৰাভা ঘৰত গৈ খবৰ ল'ব নোৱাৰে। আজি এই প্ৰজন্ম তেওঁ ঘৰত যাব সাহস কিয় নহ'ল হিমন্ত বিশ্ব শৰ্মাৰ?